বহুদিন হ'ল মাহীয়েকৰ ঘৰলৈ যোৱা নাই, মানে মাইনাৰ ঘৰলৈ। মোৰ পৰীক্ষা শেষ হোৱালৈকে বাট চাই আছিলোঁ। আজি মাইনাৰ ঘৰ পালোহি। এতিয়া সন্ধিয়া বুলিবলৈ নোৱাৰি, এতিয়া 8টা বাজি গ'ল। আহি পাওঁতে দেৰি হ'ল, কাৰণ এখেতৰ অফিচৰ পৰা আহোঁতে যিহেতু অকণমান দেৰি হয়। বাৰু আহি পোৱা অকণমান সময় হ'ল। অলৰেডি চাহ তাহ খাই আজৰি পূৰা মালপোৱা চালপোৱা বনাই থৈছিলে খুব ধুনীয়াকৈ মাইনাই। পিঠা চিঠাৰে চাহ পানী খালোঁ মাহঁতৰ লগতে। আটাইবোৰ পৰিয়ালে একেলগে তলত চাহ তাহ খাই মেলি এতিয়া আৰু কিবা কিবি আইটেমত ব্যস্ত এওঁলোক। আৰু ময়ে মানে মই আমাৰ তাচুক অকণমান লৈ দিওঁ বুলি মাইনাৰ ৰুমতে সোমালোহি। তাইৰ ৰুমত এতিয়া ময়ে দেখিছেনে কিখন কৰি আছে। মাহীয়েকৰ ৰুমটো পালে আৰু একো বস্তু প্ৰয়োজনেই নাই, খোৱা লোৱাৰ প্ৰয়োজন নাই। তাইৰ গোটেই বস্তু বাতি চেণ্ডেলৰ পৰা মেকআপৰ পৰা তাইৰ সজোৱা বস্তুৰ পৰা চব মানে। আৰু এইফালে এয়া বাহিৰত চলি আছে। বাকীটো খালোৱেই। এতিয়া পিছৰখিনি আমাৰ বিৰাজ মানে মোৰ ভনী জোৱাই আৰু আমাৰ মাইনা, ইহঁতৰ ঘৰৰ পৰিয়ালটোৱে বিৰাট চখ মানে। আমি যোৱালৈকে ৰখি আছে, তাৰপিছত বনাবলৈ ষ্টাৰ্ট কৰি দিছে মানে পূৰা কয়লাত। দেখিছে নহয় ধুনীয়াকৈ এঙাৰত মানে একদম মাংস ফ্ৰাই কৰি আছে। দিনতে মানে দুপৰীয়াৰ পৰা মেৰিনেট কৰি থৈ দিছে, মানে এনেকুৱা সোৱাদ লগা হৈছিলে খাবলৈ। এইবোৰ সিহঁতেহে কৰি খাব পাৰে, আমাৰ হ'লে এলাহে লাগে। যি হওক গোটেইকেইজন লগ হৈ পৰিয়ালৰ একেলগে খাই ভালেই লাগিলে। আৰু আজি মিনি ব্লগ আছিলে এইটোৱে। টেক কেয়াৰ, বাই বাই। আকৌ আহি আছে। যদিহে আপুনি নতুন তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব।